হয় অসমৰ প্ৰাক্তন মন্ত্ৰী পৱন সিং ঘাটোৱাই আজি বিশ্বনাথৰ কেইবাখনো চাহ বাগিচাত নিৰ্বাচনী প্ৰচাৰ চলাইছে আৰু শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুক চাহ বাগিচাৰ শ্ৰমিকসকলক ভোট দি আচলতে জয়যুক্ত কৰিবৰ কাৰণে আহ্বান জনাইছে আৰু এই মুহূৰ্তত পাভৈ চাহ বাগিচাত প্ৰচাৰ চলাই আছে পৱন সিং ঘাটোৱাৰ আমি চেষ্টা কৰিম পৱন সিং ঘাটোৱাৰ লগত কথা পাতিবৰ কাৰণে দেখিবলৈ পোৱা গৈছে এনেধৰণে এতিয়া এয়া পৱন সিং ঘাটোৱাৰে আহ প্ৰচাৰ অভিযান চলাইছে আৰু চাহ বাগিচাৰ যিসকল আচলতে আহ শ্ৰমিক আছে শ্ৰমিকসকলক আহ তেওঁ আহ আচলতে এৰ তেওঁ বুজাইছে যে কংগ্ৰেছ প্ৰাৰ্থী গৰাকীক কৰিব লাগে আৰু কেইবাখনো চাহ বাগিচাত পোৱা গৈছে এনেধৰণেই তেওঁ প্ৰচাৰ অভিযান আহ আপোনাৰ কাষলৈ আহিছো কেইবাখনো চাহ বাগিচাত আপুনি প্ৰচাৰ চলাইছে বিশ্বনাথৰ শোণিতপুৰৰ প্ৰাৰ্থীগৰাকীক জয়যুক্ত কৰাব কাৰণে চাহ বাগিচাৰ শ্ৰমিকসকলক আহ্বান আহ্বান জনাইছে কি জনাব মানে আমি ৰাইজক এইটোৱে কব বিচাৰিছো যে প্রথমবারৰ বাবে ঘাটি খুয়া hadron পৰিয়ালৰ এজন নিষ্ঠাবান কৰ্মী প্রেমলাল গঞ্জুক ভাৰতীয় জাতীয় কংগ্ৰেছে participত্ব দিছে আৰু তেও টকা পয়সা নাই কিন্তু তেও নিষ্ঠাবান কংগ্ৰেছ কৰ্মী 25 বছৰৰ পৰা নিষ্ঠৰে কাম কৰি আছে আমাৰ দিল্লী বৰুৱা নিচিনা আৰু কোনোদিনে কংগ্ৰেছ পার্টিক পাৰ্টি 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 এৰি যোৱা নাই এতিয়াতো এনেকুৱা বহুত ৰাজনৈতিক নেতা আহিছে যে ৰাতিৰ ভিতৰতে দুই তিনিটা পাৰ্টি চেঞ্জ কৰি দিয়ে সেই নিষ্ঠাবান কৰ্মীক তেওঁ দিছে আমাৰ খাটি খোৱা ঘৰৰ ল'ৰা সেইকাৰণে তাক জয়যুক্ত কৰাবৰ কাৰণে আমাৰ চাহ মজদুৰ ৰাইজৰ আশীৰ্বাদ বিচাৰি আমি আহিছোঁ আৰু আমি কৈছোঁ যে এই বিজেপি পাৰ্টি মিছা প্ৰতিশ্ৰুতি দিয়া পাৰ্টি তেওঁলোকে কৈছিলে যে আমাৰ চৰকাৰ হ'লে এশ দিনৰ ভিতৰত তিনিশ একাৱন্ন টকা হাজিৰা দিম এটাও এতিয়া আজিৰ তাৰিখত আমি দুশ মাত্ৰ দুশ পঞ্চাশ টকা হাজিৰা পাওঁ তেওঁলোকে কৈছিলে লিখিত ভাৱে কৈছিলে আৰু তেওঁলোকে কৈছিলে যে প্ৰত্যেক বছৰে দুশ দুই কোটি মানুহক এটা শিক্ষিত আমাৰ মুনাবাৰী ইয়াত শিক্ষিত লৰা আজি চাকৰি পোৱা নাই এটাও সেইকাৰণে মই কৈছো যে বিজেপিৰ নেতা পালি নেতাসকল আহিলে সুধিব যে কেইজন মজদুৰৰ এই খাতি খোৱা মজদুৰৰ লৰা ছোৱালীক চাকৰি তেওঁলোকে দিছে আৰু এইটো কথা মই কৈছো অসম চা মজদুৰ সংঘৰ সভাপতি হিচাপে যোৱা দহ বছৰে নৰেন্দ্ৰ মোদীৰ ডবল ইঞ্জিন চৰকাৰে শ্ৰমিকৰ উন্নয়নৰ কাৰণে শ্ৰমিকৰ কল্যাণৰ কাৰণে কোনো আইন আজিলৈকে পাছ কৰা নাই যিমান আইন আছে আমাৰ বোনাছ আইন হওক পুৱাতি ছুটী আইন হওক আমাৰ প্ৰভিডেণ্ট ফাণ্ডৰ আইন হওক গ্ৰেচুটি আইন হওক আগতে মোটা মাইকী সমান হাজিৰা পোৱা নাছিলে মোটা মানুহে বেছি হাজিৰা পাইছিলে সমান হাজিৰা পোৱাৰ আইন হওক চব আইন কংগ্ৰেছৰ দিনত পাছ হৈছে তেওঁলোকে দহ বছৰত আমাৰ এই খাটি খোৱা হাড় ভঙা পৰিশ্ৰম কৰা মানুহৰ কাৰণে তেওঁলোকৰ কল্যাণৰ কাৰণে একো আইন কৰা নাই আঁচনিৰ কোনো মূল্য নাই শোণিতপুৰসভা সমষ্টিত আচলতে চাহ বাগিচাৰ লোকসকলৰ যথেষ্ট প্ৰভাৱ পৰিব কাৰণ চাহ বাগিচাৰ লোক যথেষ্ট আছে আৰু আপুনি চাহ মজদুৰ সংঘৰ বিষয়ে চাহ মজদুৰ সংঘ কেনেধৰণে পদক্ষেপ লব নহয় চাহ মজদুৰ সংঘ বুলি কথা নহয় চাহ মজদুৰ সংঘটো হৈছে এটা স্বাধীন গভৰ্ণমেণ্টৰ ৰেজিষ্টাৰ ট্ৰেড ইউনিয়ন এই চাহ মজদুৰ সংঘ কোনো ৰাজনৈতিক দলৰ বহতীয়া নহয় ইয়াৰ কোনোবা কোনোবাই গৈছে অন্য দলত তেওঁলোকে নিজৰ ব্যক্তিগত স্বাৰ্থত গৈছে এতিয়া মই যোৱা পঞ্চাছ বছৰ পঞ্চাছ বছৰ মই কংগ্ৰেছ দলৰ সদস্য আৰু মই যোৱা পঞ্চল্লিছ বছৰ মই চাহ মজদুৰ সংঘৰ সম্পাদক সাধাৰণ সম্পাদক সভাপতি হিচাপে আছোঁ সেই কারণে কোনো কোনোদিনে মোর নীতি নীতি বদলি করা নাই বাকি মানুষের কৰিছে আমার কথা হল যে বিজেপি সরকারের ভুল নীতির কারণে আজি চাহ উদ্যোগ এটা সংকটের মাজত গৈছে চাহ উদ্যোগ যদি সংকট হয় হলে আমার চাহ বাগিচাত থকা শ্রমিকর অবস্থা কি হব সেই কারণে আমি সরকারক তেওঁলোকে অকল ক্ষমতাত বহি অকল আম্বানি আদানির কথা চিন্তা করলে নহব এই আট ঘণ্টা প্রখর রোদ

আর যদি আগর নিচিনা মিশা প্রতিশ্রুতি দিয়ে যে সবর একা পনেরো লাখ টাকা জমা হয়ে যাব তোমাল টাকা হাজিরা হয়ে যাব মিছা প্রতিশ্রুতি রাইজে বিশ্বাস করে আমার কবলগা কুনে

আৰু এই স্বাধীন দেশত কোনোবাই কাকো বাধ্য কৰাব নোৱালে যে তোমালোকে আমুক ৰাজনৈতিক দলক দলক মানে তোমালোকে এ সমৰ্থন কৰিবই লাগিব আমি দেশ স্বাধীন কৰা এই ভাৰতীয় জাতীয় কংগ্ৰেছৰ কাৰণে ৰাইজৰ আশীৰ্বাদ বিচাৰি আহিছোঁ এই যেতিয়া দেশ স্বাধীনতাৰ আন্দোলন হৈছিলে এই বিজেপিৰ নীতি আদৰ্শত বিশ্বাস কৰা মানুহবোৰেতো

সেইকাৰণে তাৰ লগত তুলনা কৰা কথা নাই তেওঁ ক'ৰবাত ভাল পাইছে গৈছে সি মই মাছৰ টেঙা ভাল পাওঁ সি মাছৰ ভা ভজা ভাল পায় মই কবলৈ কিটো আছে হ'ব ধন্যবাদ জনাইছো আছিলে পৱন সিং ঘাটোৱাৰ আৰু পৱন সিং ঘাটোৱাৰ দেখিবলৈ পোৱা গৈছে এনেধৰণে এতিয়া এয়া চাহ বাগিচা অঞ্চলত প্ৰচাৰ চলাইছে আৰু আহ বিশ্বনাথৰ পাভৈ চাহ বাগিচাৰ ইয়াৰ দৃশ্য আমি দেখুৱাই আছো আৰু এনেধৰণে কেইবাখনো চাহ বাগিচাত আজি পৱন সিং ঘাটোৱাৰ শোণিতপুৰৰ যিগৰাকী প্ৰাৰ্থী সেই প্ৰাৰ্থী গৰাকীৰ হৈ প্ৰচাৰ চলাইছে আৰু আহ তেখেতক আহ ভোট দি চাহ বাগিচাৰ শ্ৰমিকসকলক আহ তেখেতক ভোট দি আচলতে জয়যুক্ত কৰিবৰ কাৰণে এনেধৰণে আহ্বান কৰা দেখিবলৈ পোৱা গল